আমি স্বর্গদেউ চাহালুং চুকাফা সমন্বয় ক্ষেত্রত প্রবেশ করেছো। বর্তমান আছো আমি আমার 1228 খ্রিস্টাব্দর সেই চুকাফার নামত উৎসর্গিত এক ক্ষেত্র, সমন্বয় ক্ষেত্র। বলক ভিতর চাও। আমি জুইহালত সোমাইছো। আমি প্রবেশ করল চুকাফা সমন্বয় ক্ষেত্র। আমি এতিয়া সোঁহাতে ঘূৰিম। প্ৰশাসনিক ভৱন, এডমিনিষ্ট্ৰেশ্যন আৰু ইয়াত জুইহাল। জুইহাললৈ যাওঁ, খাই চাওঁ কেনেকুৱা ধৰণৰ বনায়, আৰু থলুৱা লোকখাদ্যই পাওঁনে নে আধুনিকভাৱে সজ্জিত লোকখাদ্যই পাওঁ। আচলতে এইবোৰ মেৰামতি কৰি থকা হৈছে, নিৰ্মাণ কৰি থকা হৈছে। ইয়াত লজিঙো পোৱা যায়, ফুডিঙো পোৱা যায় বুলি কৈছে। গতিকে লজিঙৰ কাৰণে যিসকলে আহিব বিচাৰে, গেটত কোৱা মতে 700-800ৰ ওপৰত বুলি ক'লে নহয়, তাৰপিছত নিজৰ ৰুচি অনুযায়ী দামবোৰ হ'ব, হয়তো 2000-3000। সেয়া আমি পালোহি জুইহাল। গতিকে পাৰ্কিং এৰিয়াত আছে, আমি গাড়ীখন ৰখাওঁ, তাৰপিছত আমি ভিতৰলৈ গৈ চাওঁ কেনেকুৱা ধৰণৰ আচলতে ৰুচিপূৰ্ণ খাদ্য সামগ্ৰী প্ৰস্তুত কৰা হৈছে। এয়া সুন্দৰ দৃশ্য, সুদৃশ্যময় পথাৰ এয়া, আৰু আমি চাহত গাড়ী ৰখাবলৈ আহিছোঁ। এয়া নিৰ্মাণ কৰি থকা ইয়াত চাহলুং চুকাফা ক্ষেত্ৰ। আমি সকলোৱে জানো, বুৰঞ্জীত পাইছোঁ যে 1228 খ্ৰীষ্টাব্দত এই চুকাফাই প্ৰথম আহি হোমাৰ খণ্ডত মৰাণ ৰজা বড়ো চাক লগ পাইছিল, আৰু এইফালে আছিলে ঠিক নগাঁৱৰ অঞ্চলত, নগাঁৱৰ ইয়াৰ বৰ্তমান বৰাহী ৰজা ঠাকুমঠা বা থামিথুমা। গতিকে সেই সময়ত ব্ৰহ্মপুত্ৰৰ এইটো পাৰে সম্পূৰ্ণ বিস্তৃত আকাৰত দুখনি ৰাজ্য আছিল, মৰাণ ৰজা বড়োচা ৰাজ্য আৰু এইফালে থামিথুমা ৰাজ্য। গতিকে বৰাহী ৰজা মহামাণিক্য বা মহামাণিফাই চতুৰ্দশ শতাব্দীত বৰাহী ৰাজ্যতে তেওঁলোকৰ ঠিক মহামাণিফাৰ পৃষ্ঠপোষকতাত মাধৱ কুণ্ডলীয়ে বিখ্যাত সপ্তকাণ্ড ৰামায়ণ ৰচনা কৰিছিলে। গতিকে বুৰঞ্জীয়ে সেইখিনিলৈকে ভালকৈ তথ্য দাঙি ধৰিছে, কিন্তু প্ৰাক চুকাফা মৰাণসকলৰ বিষয়ে ৰিটেন হিষ্ট্ৰী, লিখিত বুৰঞ্জী তেনেকৈ পোৱা নাই, আৰু অৰেলি সেইবোৰ আচলতে এষ্টাব্লিছ হৈ আছে মৌখিকভাৱে। আৰু আজিৰ পৰা 2000-1500-2500 বছৰৰ তথ্য বুৰঞ্জী সমৃদ্ধ নোহোৱাটো স্বাভাৱিক, আৰু ৰামায়ণৰে কিছুমান তথ্য এতিয়া বুৰঞ্জী সমৃদ্ধ হৈ থকা নাই, মহাভাৰত বুৰঞ্জী সমৃদ্ধ হৈ আছে। ইতিহাসে গঢ়োকা প্ৰায় 1000 বছৰ পূৰ্বতেই অসমৰ এই খণ্ডতেই বৰাহী ৰজা ঠাকুমঠা, মৰাণ ৰজা বড়োচা আৰু চুকাফা এই তিনিজন বিখ্যাত ৰজাৰ সমন্বয় ক্ষেত্ৰ হৈছিল, আৰু সেই সমন্বয়ে বৰ অসমৰ ভেটি গঢ়াত সহায় কৰিছিল, বিশেষকৈ গ্ৰেটাৰ আছামিজ কনচেপ্ট যিটো, আৰু সমন্বয়ে যিটো আদৰ্শ বড়োচাই দেখুৱাইছিলে, আৰু তাৰ পৰাই আজিৰ এই অসম আমি দেখিবলৈ পাইছোঁ। বহুতৰ মতে অসম বুৰঞ্জীয়ে এখিলা বিশাল পাত এৰি থৈ গৈছিল, আৰু সেয়া আহিছে প্ৰাক চুকাফা মৰাণ ৰজা বড়োচাৰ পাত। আৰু বহুতৰ মতে অসম বুৰঞ্জী আৰু অসমৰ সাংস্কৃতিক ইতিহাসটো অসম বুৰঞ্জীয়ে আৰম্ভ কৰিছে চুকাফাৰ সময়ৰ পৰাই, কিন্তু পাহৰি গৈছে বুলি অভিযোগ আনে প্ৰাক চুকাফা যিখিনি ইয়াৰ প্ৰকৃত ৰজা বা ইয়াৰ যিখিনি এথনিক পিপুল, থলুৱা লোক, তাৰ ভিতৰত মৰাণসকল আছিল অনবদ্য। সকলোৱে জানে যে মৰাণ ৰজা বড়োচাৰ কন্যাক চুকাফাই বিয়া কৰাইছিল, মৰাণ ৰাজকুমাৰীক চুকাফাই বিয়া কৰাইছিল, আৰু তাৰ পিছৰ পৰাই মৰাণ আৰু আহোমৰ মাজত এটা মিত্ৰ সম্পৰ্ক গঢ় লৈ উঠে। সেই সম্পৰ্ক আজিও অটুট আছে। অসমৰ সাম্প্ৰতিককালৰ বহু
প্ৰবজন ঘটা লোকসকলে অসম বুৰঞ্জীৰ এই সোণালী পাঠশিলাৰ কথা নাজানে আৰু বুৰঞ্জিকাৰ কিছুমানে এই পাঠশিলাক আৰু অসমৰ সাংস্কৃতিক ইতিহাসৰ গুৰি ধৰোঁতা পণ্ডিত কেতবোৰে এই পাঠশিলাক নিচ্ছেদ কৰিছে বুলি বহুতে অভিযোগ আনে, বিশেষকৈ জাতীয় দল সংগঠনসমূহে সেই অভিযোগ আনে আৰু সেই অভিযোগৰ সত্যতা বুৰঞ্জী মেলিলেই দেখা যায় যে কেনেকৈ উজ্জ হৈ আছে মৰাণ ৰজা বডোচাৰ প্ৰসংগ আৰু প্ৰাক চুকাফাকালীন সেই মানুহখিনিৰ ইতিহাস। মৰাণ ৰজাৰ বডোচাৰ লগতে চুতীয়া ৰজাসকলৰ কথাও এইখিনিতেই বিশেষকৈ মনলৈ আহে। কছাৰী ৰজা, চুতীয়া ৰজা, মৰাণ ৰজা বডোচা, বৰাহী ৰজা থাম্বিথুমা বা ঠাকুমঠা আৰু এনেদৰেই প্ৰাক চুকাফাকালীন অৰ্থাৎ 1228 খ্ৰীষ্টাব্দৰ এই বিস্তৃত অসম খণ্ডত এইবোৰ সাংঘাতিক ধৰণে এক ঐতিহাসিক সম্বলযুক্ত তথ্য আৰু কিছুমান নৃগোষ্ঠীয় লোকে বসবাস কৰিছিল আৰু তেওঁলোকৰ শক্তিশালী ৰজা আছিল আৰু গতিকে চুকাফায়ো প্ৰথমে আহি মৰাণ ৰজা বডোচাৰ ৰাজকুমাৰীক বিয়া কৰাইছিল আৰু যুদ্ধৰ পৰিৱৰ্তে মিত্ৰতাৰ সোণালী সম্পৰ্ক স্থাপন কৰিছিল, যিয়ে অসম বুৰঞ্জীৰ সম্পূৰ্ণ ইতিহাসকে সলনি কৰি দিছিল আৰু সেইটো বৰ্তমানেও অসমৰ বিভিন্ন দল সংগঠন, জাতীয় নেতৃবৃন্দই গৱেষণাৰ আধাৰত বা অধ্যয়নৰ আধাৰত অনুধাৱন কৰিবলৈ অৱকাশ পাইছে। আৰু বুৰঞ্জী এটা সময়ৰ পৰা পৰিপক্ক, কিন্তু মানুহৰ এক্সিষ্টেঞ্চ হাজাৰ হাজাৰ বছৰ আগৰ পৰা আৰু ৰামায়ণৰ যিটো এক্সিষ্টেঞ্চ তাৰো হাজাৰ হাজাৰ বছৰৰ আগৰ, মহাভাৰতৰ পিছৰ, কিন্তু ৰামায়ণেই জানো শেষ, ৰামায়ণৰ কথাখিনি জানো শেষ, তাতকৈও হাজাৰ হাজাৰ বছৰ পূৰ্বতে 1,000, 10,000, 30,000, 1,00,000, 10,00,000 বৰ্ষৰ পূৰ্বতে এই পৃথিৱীখন অধিষ্ঠিত হৈ আছিল, এই পৃথিৱীখন আছিল আৰু এই পৃথিৱীতেই বুৰঞ্জী নোহোৱাকৈয়ে কিছুমান ৰজাই, শক্তিশালী ৰজাই বসবাস কৰিছিল। অসমৰ মানুহৰ ইতিহাসৰ ক্ষেত্ৰত গতিকে প্ৰাক চুকাফা মৰাণসকলৰ কথাই মনলৈ আহে আৰু মৰাণ ৰজাৰ বডোচাৰ পূৰ্বতেই অনেক সংখ্যক ৰজাই এই ভূখণ্ডত বসবাস কৰিছিল, কিন্তু চুকাফাই 1228 খ্ৰীষ্টাব্দৰ পিছত যিখিনি কৰি থৈ গ'ল, চুকাফাৰ পুত্ৰ চুতীয়ফাই যিখিনি কৰি থৈ গ'ল আৰু তাৰ পিছত তেওঁৰ পুত্ৰই যিখিনি কৰি থৈ গ'ল, সেয়া অসমৰ ইতিহাসে এতিয়াও স্মৰণ কৰি আছে আৰু তাৰেই সন্মানত 600 বছৰ আহোম ৰাজত্বৰ সন্মানত আহোমৰ শাসন অৰ্থাৎ সমন্বয়ৰ শাসন, বিভিন্ন জনগোষ্ঠীয় ৰজাসকল বা ইয়াৰ নৃগোষ্ঠীয় লোকসকলে আগবঢ়োৱা অৱদান, এছিমিলেশ্যনৰ প্ৰচেছৰ ফলত আজি যি অসম, সেই অসমৰ মূল সূত্ৰধাৰ চুকাফা আৰু চুকাফাৰে যাক আহি লগ পাইছিল বডোচা আৰু এই বডোচাৰ পৰাই যি সমন্বয় সূত্ৰৰ যুদ্ধৰ পৰিৱৰ্তে সূত্ৰপাত হৈছিল, সি আজি বৰ অসমখনক এনেকৈ গঢ় দিয়াৰ ক্ষেত্ৰত বিশেষকৈ সহযোগিতা আগবঢ়াইছিল। সেইকাৰণে বহুতৰ মতে বডোচা প্ৰকৃত সমন্বয়ক, প্ৰথম সমন্বয়ক, পথ প্ৰদৰ্শক আৰু চুকাফা আছিল সেই পথ প্ৰদৰ্শন দিশটোৰ বা সেই পথ প্ৰদৰ্শন ব্যৱস্থাৰ অগ্ৰণী ৰজা, তেওঁ আগবঢ়াই লৈ যোৱা মূল সূতা ব্যক্তি। অতি সুন্দৰ দৃশ্য, ইয়াতকৈ অধিক আটক ধুনীয়া হোৱাটো বাঞ্ছনীয়। যেনেকৈ চুকাফাই বৰ অসমত সন্মানৰ অধিকাৰী, ঠিক তেনেকৈ চুকাফাই লগ পোৱা মৰাণ ৰজা বডোচাও সন্মানৰ অধিকাৰী আছিল, কিন্তু মানুহে নকলেও ইতিহাসে সদায় চিঞৰে সোঁৱৰে স্মৰণ কৰায় যে তেওঁৰ ভূমিকা আৰু তেওঁৰ চুকাফাৰ লগত মিত্ৰতাৰ পৰিৱৰ্তে যদি যুদ্ধ লিপ্ত হ'লহেঁতেন, ভয়ংকৰ যুদ্ধ লিপ্ত হ'লহেঁতেন, তেতিয়াহ'লে কিন্তু অসমৰ ইতিহাসেই হয়তো সলনি হৈ গ'লহেঁতেন, কিন্তু বডোচাই সেইটো নকৰি মিত্ৰপাশৰ যি প্ৰস্তাৱ আৰু সেই প্ৰস্তাৱক তেওঁ গ্ৰহণ কৰিছিল আৰু আজি চুকাফা সৈন্য, সেই সময়ৰ মৰাণ সৈন্য, তাৰপিছতেই ক্ৰমশ বৰাহী সৈন্য, তাৰপিছত লাহে লাহে চুতীয়া সৈন্য, তাৰপিছত লাহে লাহে কছাৰী সৈন্য, ঠিক এনেকুৱা ধৰণে বা ডিমৰীয়া অঞ্চলৰ ডিমৰীয়া সৈন্য, এনেকুৱা ধৰণে যিমানখিনি প্ৰাদেশিক ৰাজসৈন্য আছিল সকলোৱে বৰ অসমৰ ভেটি গঢ়াৰ ক্ষেত্ৰত বিশিষ্ট অৱদান আগবঢ়াই থৈ গৈছিল। তেওঁলোককো কেতিয়াও আমি নিশ্চয় কৰিব নোৱাৰোঁ, তেওঁলোককো বুৰঞ্জীয়ে কেতিয়াও বিশ্বাসঘাতকতা কৰিব নোৱাৰে। আৰু এনেকৈ আমি আহি যোৰহাটত উপস্থিত হৈছোঁহি আৰু যোৰহাটৰ পৰা প্ৰায় 10-12 কিলোমিটাৰ গুৱাহাটী অভিমুখী পথৰ বাঁওকাষেই এই সমন্বয় ক্ষেত্ৰ। আপোনালোকে আহি ইয়াত যাওঁতে প্ৰৱেশ কৰি আপোনালোকে এই যি মহানুভৱ চুকাফাৰ ছত্ৰ ছায়াত সেইখিনি কৰি থৈ যাবহি পাৰে। এই দেশ এই মাটি আৰু চুকাফা, এই দেশ এই মাটি আৰু প্ৰাক চুকাফা মৰাণ ৰজা বডোচা,
এই দেশ এই মাটি আৰু সমান্তৰালভাৱে বসবাস কৰা থামিথুমা অৰ্থাৎ বৰাহী ৰজা এই দেশ এই মাটি আৰু চুতীয়া ৰজা এই দেশ এই মাটি কছাৰী ৰজা ঠিক এনেকুৱা ধৰণেই সকলোৰে নিজৰ বুকুত একতাৰ বান্ধোন লৈ সমন্বয়ৰ বান্ধোন লৈ বৰ অসম গঢ়াৰ ক্ষেত্ৰত বৰেণ্য অৱদান আগবঢ়াই থৈ গৈছিল এই চুকাফা সমন্বয় ক্ষেত্ৰই সকলোকে স্মৰণ কৰাই দিয়ে আৰু তাতেই এই চুকাফা সমন্বয় ক্ষেত্ৰ নামৰ তাৎপৰ্য আৰু তাৰ মূল অৰ্থ চুকাফা এজন ৰজা নহয় চুকাফা এজন ব্যক্তি নহয় চুকাফা হৈছে এক বৃহৎ সাংস্কৃতিক ৰাজনৈতিক অৰ্থনৈতিক অনুষ্ঠান চুকাফা এক সমাজতত্বৰ দিক নিৰ্ণায়ক যাক আধাৰ কৰি আচলতে অলপ আগতে আমি উল্লেখ কৰা এই আটাইবোৰ নৃগোষ্ঠীয় লোকক অধ্যয়ন আৰু সন্মানৰ সুবিধা দিয়ে মৰাণ ৰজা বডোজ চুকাফা আৰু বৰাহী ৰজা থামিথুমা ত্ৰিমূৰ্তিৰ কথা এই ৰাতি ত্ৰিমূৰ্তিৰ কথা মনলৈ আহে কথাখিনি অনুকালো আপোনালোকে অনুসন্ধান কৰিব সমাপ্ত কৰিব মানুহৰ প্ৰক্ৰিয়া চুকাফাকালীন চুকাফাৰ এই কথাখিনি অনুধাৱন হ'ব আৰু অসমৰ প্ৰকৃত জাতি সত্তাৰ যিটো ৰূট সেইটোৰ বিষয়ে ৰূট নোহোৱাকৈ কোনো জাতি হ'ব নোৱাৰে গতিকে অসমীয়া জাতিৰো আদিমূল আছে আৰু সেই আদিমূল আমি প্ৰাক চুকাফাকালীন সেই মৰাণ ৰজাসকলৰ বা প্ৰাক চুকাফাকালীন থামিথুমা এয়া হৈছে স্বৰ্গদেউ চাউলুং চুকাফাৰ স্মৃতিসৌধ কথিত আছে যে মৰাণ ৰজা বডোছাৰ ৰাজকুঁৱৰীক বহুতৰ মতে গন্ধেশ্বৰী কুঁৱৰীক বীৰ যুৱৰাজ চুকাফাই বিবাহ সম্পাদনৰ অৰ্থে আহোঁতে প্ৰায় 100 মৰাণ ঢুলীয়াই চুকাফাক সসন্মানেৰে আদৰি নিছিল 100 ঢুলীয়া আৰু নাচনীৰ সেই নৃত্য প্ৰসংগই আৰু শদিয়াৰ কেঁচাখাতি তাম্ৰেশ্বৰী গোসানী মন্দিৰৰ হালত 7 দিন 7 ৰাতি মৰাণসকলৰ বিহু পালনৰ প্ৰক্ৰিয়াই বিহু পালনৰ তথ্যই অসমৰ বিহুৰো আদিমূলৰ ইংগিত দাঙি ধৰে বডোছাৰ পিছৰে পৰা আমি চুকাফাৰ অপূৰ্ব আদৰ্শক জীয়াই ৰাখিবই লাগিব চুকাফাই যিহেতু অসমৰ স্মৃতিসৌধ বৰভেটি নিৰ্মাণ কৰোঁ আৰু প্ৰকৃত গ্ৰেটাৰ আছামী ছ'চাইটি বা বৃহৎ অসমীয়া সম্প্ৰদায় গঠনৰ পথ প্ৰদৰ্শক আৰু বডোছাৰ পিছত যেন চুকাফাই সেই ভাৰ গ্ৰহণ কৰিছিল সেই দায়িত্বভাৰ গ্ৰহণ কৰিছিল আৰু অসমৰ সম্পূৰ্ণ ভৌগোলিক ইতিহাসেই পৰিৱৰ্তন কৰি দিছিল প্ৰাক চুকাফাকালীন অৱস্থাত অসমৰ যি ভৌগোলিক ৰাজনৈতিক সীমাৰেখা সেয়া নিশ্চয় গৱেষণাযোগ্য অসম বুৰঞ্জীয়ে কিয় মৰাণ ৰজা বডোছাক পাহৰিলে কি কাৰণে তিৰস্কাৰ কৰিলে বা কি কাৰণে পৰিত্যাগ কৰিলে বা অসমৰ সাংস্কৃতিক ইতিহাসে কিয় চুকাফাৰ পৰাই অসমৰ সাংস্কৃতিক ইতিহাসক আৰম্ভ কৰিলে সেয়া আজিও ৰহস্যৰ প্ৰশ্ন বহুতে প্ৰশ্ন উত্থাপন কৰে বহুতে অনুসন্ধান কৰে যে প্ৰাক চুকাফা মানুহখিনি কি হ'ল মৰাণ ৰজা বডোছাৰ কি হ'ল বডোছাৰ বংশধৰসকল কি হ'ল বডোছাৰ পূৰ্ব ৰজাসকল ক'ৰ পৰা কেনেকৈ শাসন কৰিছে গতিকে সেইবোৰ গৱেষণাৰ বিষয় অসমৰ ছাত্ৰৰ মাজে এইবোৰ গৱেষণা নিশ্চয় কৰিব অৰেল হিষ্ট্ৰীৰ জৰিয়তে অৰেল হিষ্ট্ৰী আধাৰত তাৰ কিছু সম্বল এতিয়া পাইছে যিহেতু সেইটো সময়ত লিখিত তথ্য চুকাফা অহাৰ পৰৱৰ্তী পৰ্যায়ত নাছিল চুকাফাৰ পিছতহে বুৰঞ্জী লিখাৰ কথাটো যিহেতু আৰম্ভ হৈছিল এয়া চুকাফাৰ প্ৰতিমূৰ্তি ৰজাৰ প্ৰতিমূৰ্তি কিন্তু বহুতে প্ৰশ্ন উত্থাপন কৰে ৰজাৰ লগত ৰাণীৰ অধিষ্ঠান আৰু সেই ৰাণীনো কোন সেই সম্পৰ্কে চুকাফাই কিয় নিজৰ ৰাণীক বুৰঞ্জীত অংকন কৰি থৈ নগ'ল যেনেকৈ বাকী ৰজাসকলে নিজৰ ৰাণীক অংকন কৰি থৈ গৈছে যেনেকৈ সম্ৰাট শ্বাহজাহান মমতাজ এইবোৰে কিন্তু প্ৰশ্ন উদ্বেগ নকৰাও নহয় ইতিহাসৰ বা বুৰঞ্জীসমূহৰ ওপৰত প্ৰশ্ন উদ্বেগ নকৰাও নহয় গতিকে সত্যক দেখুৱাবলৈ সদায় এক সৎসাহস লাগিবই আৰু সেই চুকাফাৰ ৰাণীৰ ভূমিকা অসমৰ সমাজ গঠনৰ ক্ষেত্ৰত সেইটো কিন্তু সকলোৱে জানিবলৈ বিচাৰে চুকাফা সমন্বয়ৰ ক্ষেত্ৰত আমি টোপোলা ভাত খাব লৈছোঁ হাঁহ মাংস পৰম্পৰাগত খাদ্য মই সেই চুকাফা হৈছে বৰ্তমান অসম গৌৰৱ অসমৰ ৰাজনৈতিক ক্ষেত্ৰৰ প্ৰতীক অসম নামৰ বৰঘৰটোৰ বৰঘোটা তেন্তে মৰাণ ৰাজ বডোছা হৈছে
অসম ইতিহাসে পাহৰি যোৱা আৰু জহি খহি যোৱা বৰভেটি, অৰ্থাৎ দ্য ফৰগটেন কিং অফ আসাম। এয়া আমি অসমৰ ৰাজনৈতিক ইতিহাসৰ সেই মহাবীৰ আৰু ইয়াৰ পিছফালৰ এটা সুন্দৰ দৃশ্য আৰু ইয়াৰ মনোমোহা পথাৰৰ দৃশ্য আৰু এই সেউজীয়া সকলোকে নিশ্চয় আকৰ্ষণ কৰিব। আৰু এইটো আন এটা অংশ অতি সুন্দৰকৈ সজোৱা হৈছে। কাক মাতিছা তুমি? মহাৰাজ চুকাফাক। এয়া হৈছে স্বৰ্গদেউ চুকাফাৰ প্ৰতিমূৰ্তি আৰু ইয়াৰ প্ৰায় এই দৃশ্যাৱলী, মনোৰম দৃশ্যাৱলী আপোনালোকে দেখিবলৈ পাব। আৰু এনেকৈয়ে অসম ইতিহাসৰ স্মৰণীয় ৰজা চুকাফাৰ সমন্বয় ক্ষেত্ৰ পৰিদৰ্শন কৰি আমি ইয়াত গুৱাহাটী অভিমুখে যাবলৈ ওলাইছোঁ। আৰু ইয়াত আপোনালোকে থাকিবলৈ পাৰিব এইটো ভৱনত। এয়া কাৰেং ৰেজিডেঞ্চি, থাকিব পাৰিব আপোনালোকে আহি। আমি ওলাই গ'লো, আপোনালোকে আহিব, উপভোগ কৰিব। ধন্যবাদ। এয়া আমি পুনৰ গুৱাহাটী অভিমুখে। খুব ভাল লাগিল পৰিদৰ্শন কৰি। ইমান সৰ্বাংগ সুন্দৰভাৱে নিৰ্মাণ কৰা হৈছে। অসমৰ স্বৰ্গদেউ চুকাফাৰ লগত জড়িত বিভিন্ন প্ৰসংগ আমাৰ মনলৈ আহিল। সেইবোৰ ঠাউগতে আপোনালোকক উনুকিয়ালোঁ। আপোনালোকেও হয়তো ইয়ালৈ আহি অনুভৱ হ'ব অসমৰ, বৰ অসমৰ, অসমৰ সমাজ জীৱনৰ, অসমৰ ৰাজনৈতিক ইতিহাসৰ বিভিন্ন প্ৰসংগ, বিভিন্ন কথা ইয়াৰ লগত বিজড়িত, ইয়াৰ লগত জড়িত বিভিন্ন অংগ উপাংগসমূহৰ কথা, ইয়াৰ লগত জড়িত হোৱা বিভিন্ন ৰাজনৈতিক অংশ অনুষংগবোৰৰ কথা। ধন্যবাদ। চাই থাকিব আমাৰ ব্লগ। জয় আয়া।